ঠাণ্ডা দিনত জুইশালত বহি গৰমা গৰম কচৰি খোৱা মজাই বেলেগ নহয়নে বাৰু। নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ কাৰণে এটা বেলেগ ধৰণৰ কচৰি ৰেচিপি লৈ আহিছোঁ। এই কচৰিটো মই কেনেকেনো বেলেগ ধৰণে বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। বেলেগ ধৰণৰ কচৰিটো বনাবৰ কাৰণে মই ইয়াত 250 গ্ৰাম সেউজীয়া মটৰ লৈ লৈছোঁ। সেউজীয়া মটৰৰ জেগাত আপোনালোকে ফ্ৰ'জেন মটৰো ইউজ কৰিব পাৰে। আৰু এতিয়া মটৰখিনি মই অলপ দেৰিৰ কাৰণে বইল হ'বলৈ দিম। বইল মানে সিজি যাবলৈ দিম আৰু পূৰা। আনফালে এটা ডাঙৰ চাইজৰ বাচন লৈ লৈছোঁ। বাচনটোত মই কফি কাপেৰে 1 কাপ ঘেঁহু আটা লৈ লৈছোঁ। আৰু জলপান খোৱা চামুচেৰে 4 চামুচ মিহি চুজিটো লৈ লৈছোঁ মই। যদি আপোনালোকৰ চুজিটো মিহি নহয়, মোটা হয়, তেতিয়াহ'লে আপোনালোকে তাত সেইটো অকণ মিক্সাৰ জাৰত চলাই ল'ব, তেতিয়া মিহি হৈ যাব। আৰু এয়া মই অকণমান জাই গুটি লৈ লৈছোঁ, যিটোক আজুৱাইন বুলি কয়। নিমখ নিজৰ সোৱাদ অনুসৰি দিব। আৰু 1 চামুচ মই গাই ঘিউ লৈ লৈছোঁ। এইটোত আপোনালোকে যদি কচৰিটো খাস্তা বনাব বিচাৰে তেতিয়াহ'লে গাই ঘিউই ল'ব, নহ'লে আপোনালোকে ৰিফাইন অইলো ইউজ কৰিব পাৰে। আৰু এয়া চাওক, আটাটো মই এনেকৈ সানি দিওঁতে অকণমান লাডু বান্ধি গৈছে নহয়, ঠিক তেনেকুৱা ধৰণৰ হ'ব লাগে ঘিউখিনি দি পেলাই। এইখিনি এতিয়া মই ভালদৰে সানি ল'ম আৰু অলপ অলপকৈ পানী ইউজ কৰি পেলাই মই এইটো এটা একদম চফ্ট মানে ডো বনাই ল'ম। যিটো আমি চফ্ট মানে যিটো আমি ৰুটিৰ কাৰণে বনাওঁ ন, চাপাতি ৰুটিৰ কাৰণে বনাওঁ, তেনেকুৱা এটা আটা লগাই ল'ম। কচৰি বনাবৰ কাৰণে আটাটো সানাটোৱেই মেইন কথা হয়। আটাটো যদি আপুনি ভালদৰে কোমলকৈ ভালকৈ মাৰি লয় ন, তেতিয়া কচৰিটো ফাটি নাযায়। আৰু এয়া চাওক মই কেনেদৰে লগাই ল'লোঁ। এইটো চাওক কিমান কোমল হৈছে। মই বহুত বেছি টাইটকৈ কৰা নাই। কিছুমানে বনাই বহুত টাইটকৈ বনাই লয়, কিন্তু মই কোমলকৈ বনাইছোঁ। আৰু এতিয়া আটাটো আধা ঘণ্টাৰ কাৰণে মই এনেকৈ ৰেষ্ট কৰিবলৈ দিম ঢাকি পেলাই। আৰু আনফালে চাওক, এয়া মোৰ মটৰখিনিও বইল হৈ গৈছে। এইখিনি এটা ভাঙি দিছোঁ, ভাঙি গৈছে। তেনেকুৱাতে মই মটৰখিনি উলিয়াই ল'ম এখন চালনীত, আৰু এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই এটা মিক্সাৰ জাৰত এইখিনি দৰদৰাকৈ পিচি ল'ম। এয়া চাওক মই মিক্সাৰ জাৰত ঢালিও ল'লোঁ। আৰু আনফালে মই এখন পেন গৰম কৰিছোঁ। পেনখনত মই 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো অকণমান গৰম হোৱাৰ পিছত মই 1 চামুচ জিৰা, 1 চামুচ চফ আৰু 1 চামুচ ধনিয়া গুটি এড কৰি দিছোঁ। আৰু এয়া মই পিচি থৈছিলোঁ মটৰখিনি, সেই মটৰখিনিও মই এড কৰি দিছোঁ। মটৰখিনি এয়া চাওক মই বহুত বেছি ফাইনকৈ পিছা নাই। আৰু মটৰখিনি পিছোঁতে পানী ইউজ নকৰিব বিলকুল। পানী ইউজ কৰিলে কি মটৰখিনি মানে টান নহ'ব ন, তেতিয়া কচৰিটো বনাব নোৱাৰিব আপোনালোকে। আৰু এইখিনি মই ভালদৰে মিলাই ল'ম। নিজৰ সোৱাদ অনুসৰি নিমখ এড কৰিছোঁ। আধা চামুচ হালধি পাউডাৰ এড কৰিছোঁ, আধা চামুচ লাল মিৰ্চ পাউডাৰো এড কৰিছোঁ। এইখিনি মিলাই ল'ম। মিলাই লৈ পেলাই 1 মিনিটমানৰ কাৰণে এইখিনি মই এনেকৈ ফ্ৰাই কৰি ল'ম। আৰু যদি আপোনালোকৰ মছলাটো অকণমান পানী নিচিনা দেখা পায়, তেতিয়াহ'লে এইটো আৰু 1 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ব। মোৰখিনি 1 মিনিটত হৈ গৈছে, কাৰণ মই ইয়াত পানী অকণো ইউজ কৰা নাছিলোঁ। আনফালে আমাৰ আটাখিনিও আধা ঘণ্টা হৈ গৈছে। আটাও ৰেষ্ট কৰি ল'লে। এয়া চাওক আটাখিনিও ভালদৰে হৈ গ'ল, ছেট হৈ গ'ল। এতিয়া মই আটাখিনি দুটা ভাগত ভাগ কৰি ল'ম। এনেদৰে দুটা ভাগত আটাখিনি ভাগ কৰাৰ পিছত এয়া মই হাতখনেৰে এনেকৈ মুঠি মাৰি দিম। আৰু বোৱা আঙুলিটো আৰু তৰ্জনী আঙুলিটোৰ মাজেদি যিটো আটা ওলাই আহিব, সেই আটাটো মই এটা লৈ বনাই ল'ম। এনেকুৱা কৰিলে কি হয় মানে জানেনে, তেতিয়া কচৰিটো মানে ফাটি নাযায়। আৰু মানে চাইজটোও একে চাইজৰে হয়। এয়া চাওক মই যেনেদৰে কৰিছোঁ আপোনালোকেও তেনেকৈ কৰিব। আপোনালোকে হাতেৰে ছিঙি পেলাইও লৈ বনাব পাৰে, কিন্তু এনেকুৱা কৰিলে বেছিয়ে ভাল হয়। আৰু এয়া চাওক মোৰ গোটেই লইখিনি বনাই হৈ গ'ল। এতিয়া মই এইখিনি দুইটা হাতে মিলাই পেলাই এনেকৈ গোল কৰি ল'ম। যেনেকৈ আমি পুৰিৰ কাৰণে কৰোঁ তেনেকৈ আমি কৰি ল'ম। এয়া চাওক মোৰ গোটেই লইখিনি একে চাইজৰে হৈছে। ছেম প্ৰচেছতে মই গোটেই লাড়ুখিনি এনেকৈ গোল কৰি ল'লোঁ। আৰু আনফালে এতিয়া মোৰ মটৰৰ যোনখিনি ষ্টাফিং বনাই থৈছিলোঁ সেইখিনিও ঠাণ্ডা হৈ গ'ল। সেইখিনিও মই এতিয়া এনেকৈ সৰু সৰু লাডু বনাই ল'ম। সৰুকৈ বনাই ল'ম, কাৰণ আমাৰ কচৰিটো যিমান চাইজৰ হয় তাতকৈ সৰুকৈ বনাব লাগিব লাডুটো। এয়া চাওক মোৰ কচৰি লাডুটোও বনাই হৈ গ'ল মটৰৰ। এতিয়া আমি কচৰিখিনি ফিল আপ কৰিব লাগিব। কচৰি ফিল আপ কৰিবৰ কাৰণে মই আটাৰ এটা লাডু হাতত লৈ লৈছোঁ। লাডুটো লৈ দুইটা আঙুলিৰে এনেকৈ এটা মানে ডাউন কৰিছোঁ। এনেকৈ অকণমানকৈ হেঁচি দিছোঁ, তেতিয়া এটা বাতিৰ শ্বেপ হৈ গৈছে। বাতিৰ শ্বেপ হোৱাৰ লগতে তাৰ ভিতৰত মই মটৰৰ লাওখিনি এটা লাও দি দিছোঁ। দি পেলাই গোটেইটো জইন লগাই দিছোঁ। জইন কৰি পেলাই যিখিনি অকণমান যোনকণ আটা বেছি হৈ গৈছে, সেই আটাকণ ছিঙি থৈ দিছোঁ। আৰু এনেকৈ গোল কৰি দিছোঁ। গোল কৰি পেলাই হাতেৰে এনেকৈ চেপা মাৰি দিবচোন। এইটো মানে খোলা নাৰাখিব, খোলা থাকিলে তেতিয়াও মানে ফাটি যাব পাৰে। আৰু এয়া চাওক মই কেনেকৈ কৰিছোঁ, তেনেকৈ আপোনালোকেও কৰিব। হাতে এনেকৈ চেপেটা কৰি দি দিছোঁ। দেখিছে নহয়, এইটো আমাৰ কচৰি ৰেডি হৈ গৈছে এটা। মই আৰু এটা বনাই দেখাই দিছোঁ। আটাৰ লাড়ুটো হাতত লৈ ল'ব আৰু দুইটা আঙুলিৰে এনেকৈ
ডাউন কৰি দিব ভিতৰৰ ফালে এনেকৈ হেঁচি হেঁচি দিব মানে টিপি টিপি দিলে তেতিয়া দেখিব এইটো এটা বাতি শ্বেপ হৈ গৈছে তাৰ ভিতৰত আপুনি মটৰৰ লাৰুটো ষ্টাফিংটো সোমোৱাই দিব সোমোৱাই পেলাই চাৰিওপিনে ম'ম' যেনেকৈ চিল কৰোঁ আমি তেনেকৈ চিল কৰি দিব গোটেইটো জইন লগাই দিব এইটো বহুত সহজতে চিল হৈ যায় কাৰণ আটাটো আমি বহুত কোমলকৈ লগাইছোঁ ন তাৰ কাৰণে আৰু এইটো বন্ধ কৰি দিব বন্ধ কৰি হাতে একদম ধৰিব নোৱাৰা কৰি দিব কৰি পেলাই দুইখন হাতে এনেকৈ চেপেটা কৰি দিব কচৰি আমাৰ ৰেডি হৈ গৈছে প্ৰচেছত মই গোটেই কচৰিখিনি বনাই ল'লোঁ এতিয়া এইখিনি মই ফ্ৰাই কৰিম ফ্ৰাই কৰিবৰ কাৰণে তেলখিনি মই কুহুমীয়া গৰমতকৈ অকণমান বেছি গৰম কৰিছোঁ কাৰণ তেলটো বহুত বেছি গৰম কৰিলে কি হয় কচৰিৰ ওপৰত বাবলছ আহি যায় তেতিয়া কচৰিটো ভাল নালাগে আৰু এয়া চাওক কচৰিটোৰ ওপৰত জাষ্ট বাবলছহে আহিছে একদম মানে হাতে তেলটো চুব পৰা হৈ আছে তেনেকুৱাতে মই কচৰিখিনি এড কৰি দিছোঁ আৰু এইখিনি এড কৰি পেলাই আপুনি 1 মিনিটমানৰ পিছত এইখিনি এটা এটাকৈ এনেকৈ উল্টাই দিব এখন চামুচেৰে এইখিনি প্ৰথমতে আপুনি হেতা ইউজ নকৰিব চামুচ এখনেৰে উল্টাই দিব 1 মিনিটমানৰ পিছত তাৰপিছত আপুনি হেতা ইউজ কৰিবও পাৰে আৰু এইখিনি আপুনি একদম ল' ফ্লেমত 3 পৰা 4 মিনিটৰ কাৰণে ফ্ৰাই কৰি ল'ব নহ'লে গল্ডেন ব্ৰাউন কালাৰ নোহোৱালৈকে এইখিনি ফ্ৰাই কৰি ল'ব আপোনাৰ কচৰি ৰেডি হৈ যাব এয়া চাওক 4 মিনিট হৈ গ'ল মোৰ কচৰিখিনি ফ্ৰাই হৈ গৈছে ইয়াৰ কালাৰটোও চেঞ্জ হৈ গ'ল গল্ডেন কালাৰ হৈ গ'ল এতিয়া মই এইটো উলিয়াই ল'ম এইখিনি আৰু এয়া কচৰিটো যেতিয়া এনেকুৱা এটা চিন হৈ যায় তেতিয়া জানিব আপোনাৰ কচৰিটো খাস্তা বনিছে যদি নহয় প্লেন হয় তেতিয়াহ'লে কচৰিটো খাস্তা নবনে আৰু এয়া চাওক মোৰ একবাৰৰ উলিয়াই দিলোঁ মই এইখিনি কচৰিটো ফ্ৰাই কৰোঁতে সদায় ল' ফ্লেমত কৰিব লাগে কচৰি বুলিয়ে নহয় কচৰি চিঙৰা যিয়ে নহওক তেতিয়াহে আপোনাৰ খাস্তা বনে বা কুৰকুৰা বনিব নহ'লে এইখিনি আপোনাৰ ভাল নালাগে ওপৰটো জল্দি সিজি যায় আৰু এয়া চাওক মোৰ যিখিনি বেছি হৈ আছিলে সেইখিনিও মই এড কৰি দিম চেম প্ৰচেছতে মই এইখিনিও ফ্ৰাই কৰি ল'ম 3-4 মিনিটমানৰ কাৰণে আৰু এয়া মোৰ গোটেই কচৰিখিনি ফ্ৰাই হৈ গৈছে ছেকেণ্ডবাৰৰ কচৰিখিনিও মই উলিয়াই ল'ম এইখিনি মই অকণমান বেছিয়ে কালাৰটো কৰি দিছোঁ আপোনালোকৰ কোনটো কচৰি ভাল লাগিছে বেছি ডাৰ্ক কৰাটো ভাল লাগিছে নে নাই পাতলাটো ভাল লাগিছে মোক কমেণ্টত জনাব আৰু মই 2-3টা কেঁচা জলকীয়া লৈ লৈছোঁ কেঁচা জলকীয়াকেইটা মানে কাটি লৈছোঁ মাজেদি কাটি পেলাই এইকেইটা ফ্ৰাই কৰি লৈছোঁ কাৰণ কচৰিৰ লগত খাবলৈ বেছি ভাল লাগে ন কেঁচা জলকীয়া আৰু এয়া চাওক কচৰিকেইটা মোৰ হৈ গৈছে দেখিবলৈ কিমান ধুনীয়া লাগিছে এইকেইটা মই ছাৰ্ভ কৰিম গ্ৰীণ চাটনিৰ লগত আপোনালোকে টমাটাৰ কেচাপো ল'ব পাৰে নিজৰ মনপচন্দ চাটনিও ল'ব পাৰে এয়া চাওক দেখিবলৈ কিমান ধুনীয়া লাগিছে এয়া দেখিবলৈ যিমান ধুনীয়া খাবলৈও সিমানেই ধুনীয়া আৰু এয়া মই এটা কচৰি ভাঙি দেখাই দিছোঁ এয়া ভিতৰটো চাওক কিমান ধুনীয়া লাগিছে মোৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত জনাব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব